নমস্কার, অনুপম বিনী চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আহি আছে এটা পুথিভঁৰাললৈ। ই কোনো ৰাজহুৱা পুথিভঁৰাল নহয়, মই আহি আছোঁ মোৰ সখা কিশোৰৰ ব্যক্তিগত প্ৰচেষ্টাৰে গঢ় লোৱা পুথিভঁৰাললৈ। আহকচোন চাওঁ ভিডিঅ'টো। আহি পালোঁ মোৰ সখাৰ ঘৰ, কিশোৰহঁতৰ ঘৰ আৰু বাকী পৰা মানে বাকীখিনি দেখাই আছোঁ আৰু। সেইটোৱেই হ'ল কিশোৰৰ পুথিভঁৰালটো। বহুত কষ্টৰে মানে বহুত সৰুৰ পৰা সি কাপোৰ নিকিনিলেও মানে পইচা পালে কিতাপ কিনি কিনি সেই পুথিভঁৰালটো বনাইছে। কিন্তু দকা হগা দি মই আকৌ নিজৰ পুথিভঁৰালৰ নিচিনা ব্যৱহাৰ কৰোঁ কিতাপ, আৰু নিজে বেছি কিনা নাই, তাৰপৰা নিনিয়ে বেছি পঢ়িছোঁ। আৰু মইতো সেই মানে সখাটো সিদিনাখনহে হৈছে 2020ত, কিন্তু মই বহু আগৰে পৰা তাৰপৰা কিতাপ চিতাপ নি পেলাই পঢ়োঁ, আৰু সিও কোনো কৃপণালী নকৰাকৈ কিতাপ পঢ়িব দিয়ে। সেইটোৱে তাৰ সেইটো কাৰণে তাক ভাল লাগে। চাওক ইয়াতে কিমান কিতাপ আছে, বহু ধৰণৰ, বহু মানে বহুত সোৱাদ থকা, বহু বেলেগ বেলেগ সোৱাদৰ কিতাপ আছে ইয়াতে। আৰু এইখিনিয়ে নহয়, যিখিনি দেখি আছে সিমানখিনি নহয়, এই থাকবিলাকৰ শিপটো ফালে মানে যিখিনি দেখা পোৱা অৱস্থাত নাই সেইফালেও বহু ধৰণৰ কিতাপ আছে, মানে অসংখ্য কিতাপ, বেলেগ বেলেগ ভাষাৰ বহু ধৰণৰ কিতাপ আছে। কিতাপৰ লগতে তাৰ অন্যতা নিচা ফুল আৰু তাৰ প্ৰমাণ চাওক। অৱশ্যে আজি ভালকৈ দেখুৱাব পৰা নাই, আজি গোটেইবোৰ ফুল ফুলা নাই, কিন্তু যেতিয়া গোটেইবোৰ ফুলে আৰু ভালকৈ দেখে, ভাল দেখে, বেলেগ এদিন দেখুৱাম নিশ্চয়। মোৰ লগত আছে মোৰ মা, মানে খুৰী বুলি মাতো, সখাৰ মাক। নমস্কাৰ, হাই এটা দি দিওঁ। এতিয়া ল'ৰা বিয়া কেইটা পাতিব? পাতিম আৰু, এতিয়া কি আৰু পাতো বুলি নকয়, দেখাইছো আপোনাৰ পৰা সাক্ষাৎকাৰ এটা লৈছো আৰু। মানে আমি আহি আছিলোঁ মাছ নিবলৈ, আৰু মই এইখিনি ভইচ অভাৰ কৰিব লগা আছে। মানে কি হ'ল, তেতিয়া কি কৈছিলোঁ মই নিজে শুনা নাই, এতিয়া পিছত ভিডিঅ'টো মই পাহৰি গৈছোঁ। ইমান বতাহত মানে একো শুনা পোৱা নাযায়, আৰু সিহঁতৰ ওচৰত মানে বৰকুলা নামে যিখিনি জেগা আছে তাতে বহুত ধুনীয়া ধুনীয়া মাছ ওলায়, হাৰিয়া নদীখন আছে, গতিকে সেই তাৰপৰা মাছ নিব আহিছিলোঁ চাওকচোন। আৰু আমি আহি পেলাই বজাৰখন পাইছোঁ, এইখনে সেইখন নদী, হাৰিয়া বুলি কয়। এই হাৰিয়া নদীৰ মাছবিলাক বৰ সোৱাদ হয়। এইখনে সেইখন হাৰিয়া নদীখন, আৰু চাওকচোন চাৰিওফালৰ পৰিৱেশটো মানে সেউজীয়া সেউজীয়া আৰু গোটেই সেউজীয়া, খুব ধুনীয়া লাগে। মাছ ল'লোঁ আৰু বহুত, আজি বহুত বেছি মাছ নাই, মাছ লৈ ইহঁতৰ ঘৰলৈ আকৌ পুনৰ ৰিটাৰ্ণ হৈ আছোঁ। তাৰপিছত সিহঁতৰ ঘৰত গৈ তাৰপৰা আকৌ মই ঘৰলৈ, মানে মোৰ নিজৰ ঘৰলৈ আকৌ ৰিটাৰ্ণ হ'মগৈ। আজি বেছি কিতাপ নিনো, এনেই তাৰ মোৰ আৰু চাৰিখনমান কিতাপ মোৰ তাত আছেই বাৰু। আজি এখন লৈছোঁ, কি নাম, গৌতম বুদ্ধ। আৰু কিবা আছে নতুন নতুন কিতাপ? এনেই আজিকালি পঢ়িবলৈ সময় নাইকিয়া হ'ল, গতিকে আজি এইখনকে পঢ়ি পেলাই। আৰু এনেও গৌতম বুদ্ধৰ আদৰ্শবোৰ মোৰ ভাল লাগে, তেখেতৰ মানে কথাবোৰ জানি কৰি, তেনেকৈ কিতাপ আকাৰে পঢ়া নাই কিন্তু এনেও মোৰ ভাল লাগে, সেইকাৰণে আজি আৰু অলপমান ভালকৈ জানিবলৈ কিতাপখন লৈছোঁ। যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়া আগত নতুন নতুন ভিডিঅ' পাই থাকিব। আৰু তুমি কিহতে কৈ দিয়া, আজি ময়ে ক'ম, আজি ময়ে ক'ম, মানে মোক নিনিলেতো এতিয়া মানে ময়ে ক'ব লাগিব। ঠিক আছে, তেনে ঠিক আছে, আজিৰ এখেতৰ ভিডিঅ'টো মানে ইমানতে শেষ কৰিলোঁ।
আকৌ লগ পাম নতুন এটি ভিডিওৰ সৈতে আমাৰ চেনেলটো যিসকল সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি থব অনুপম বিনি আকৌ লগ পাম আমি দুয়ো নতুন এটি ভিডিওৰ সৈতে আমাক দুয়োকে সকলোৱে মৰমৰ আশীৰ্বাদ কৰি যাব আজিলৈ বাই বাই